awokshyoy. ঋতুৰ ৰঙেৰে ৰঙীন পক্ষীৰ কলৰৱত মুখৰিত পাহাৰখনে এদিন সানি লৈছিল সুৰসীৰ চঞ্চলতা। এই সাগৰ সুমনীয়া কাঢ়ি এতিয়া পাহাৰখনে কয়, বিজুলী চাকিৰ পোহৰে হেনো ম্লান কৰিলে পাহাৰৰ সেউজীয়া। সভ্যতাৰ কুৎসিত অভিসন্ধিত অট্টালিকাই হেনো গ্ৰাস কৰিলে চৰাইৰ নীৰ। আকাশৰো একেই বিষাদ। বেজী এটি বিচাৰি কণ কণ হতে হাত বাহুলি নামাতে জোনটিক। ৰামধেনুৰ হাতো ৰং আঁকি দিলেও কণ কণ হতৰ সময়েই নাই আকাশৰ ৰংবোৰ সাৱটি ল'বলৈ। বগলী জাকৰো একেই আক্ষেপ। বগলী বগা ফুট দি যা বুলি কণহতে হেনো নিবিচাৰে আঙুলিৰ নখত বগা ফুটৰ লুকাভাকু। বেচেৰা কণহতৰ দুখেই বা ক'ত? সভ্যতাৰ উত্তৰণৰ পথত সিহঁতো যে ব্যস্ত পথিক। ক'ত হেৰাল সীমনাক সাৱটি থকা পথাৰবোৰ, নিৰ্মুখী পক্ষীৰ কলৰৱ। কংক্ৰিটৰ অৰণ্যত থাকে জানো বনৰীয়া ফুলৰ সুবাস? ঋতুৰ ৰঙেৰে ৰঙীন হয় জানো অৰণ্যৰ গৰ্ভদেশ? আছে জানো উশাহ ল'বলৈ অকণমান বিশুদ্ধ অম্লজান? নৈখনে উচুপে বুকুতে বান্ধি পেলোৱা বান্ধটোৰ যন্ত্ৰণাত কদৰ্য আৱৰ্জনা কঢ়িওৱা বিহালী নৈখনৰ বুকুত হেনো আজিকালি জলকেলি কৰিবলৈও নাহে ৰাজহংসজাক। নাই ৰূপোৱালী মাছৰ উজান উল্লাস, নাৱৰীয়াৰ ভাটিয়ালী সুৰ অথবা গৰখীয়াৰ বাঁহীৰ সুৰেও হেনো প্ৰেমৰ শিহৰণ নুতুলে যান্ত্ৰিক হৃদয়বোৰত। দশকৰ পাছত দশক সাক্ষী হয়, সময়ৰ মাপকাঠিত জুখি চালেই দেখা যায় সভ্যতাৰ উত্তৰণে দিলে কি এতিয়া মাথো প্ৰাৰ্থনাৰ দুহাত। আধুনিকতাৰ দৌৰাত্মত বিনষ্ট নহওক সেউজীয়া প্ৰকৃতি, সভ্যতাৰ স্বাৰ্থান্তত খণ্ডিত নহওক বৃক্ষৰ দেশ, নিৰ্হাৰা নহওক অবোধ চৰাই জাক। কণমানি হতে উমলিবলৈ থাকক এখন বহল পথাৰ, ওখ ওখ অট্টালিকাই গ্ৰাস নকৰক সেউজ ভূমি। প্ৰকৃতিৰ সংহাৰ নহওক আত্মসংহাৰ, নতুন প্ৰজন্মৰ অনিহাই লৈ নাহক আত্মঘাতী এখন পৃথিৱী। পৃথিৱী হৈ উঠক সেউজ সুন্দৰ, হিম দেশৰ পৰা হিম গলি বৈ আহক। সেমেকাই তোলক শুষ্ক ধৰণী, নিজৰাৰ পানীৰে মানৱৰ তৃষ্ণা জোৰ হওক। তৰু লতাৰ পৰা বৃক্ষই সেউজ কৰক ধৰণী। প্ৰেম আৰু ভালপোৱাৰ বাৰ্তাৰে ৰচনা হওক সত্য সুন্দৰৰ বিমূৰ্ত প্ৰতিচ্ছবি।